নমস্কাৰ বন্ধু বান্ধৱীসকল, মই বুমনি দেৱীয়ে মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই এটা ৰেচিপি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। লাগিব মোক এখন কলপাত, তাকে কলপাতৰ মিশ্ৰণত যাওঁ। আৰু আপোনালোকেও ভিডিঅ'টো চাই থাকিব, আৰু ভিডিঅ'টো চাই শেষত কমেণ্ট বক্সত কমেণ্ট কৰিবলৈ নাপাহৰিব। তেতিয়াহ'লে বলক মই কিনো কৰোঁ চাই থাকোঁ। ফ্ৰেণ্ডছ, এয়া মই মাছ দুপিচ আছে, তাকে ভাবিছোঁ আজি কিনো কৰিম দুপিচ মাছ দি। সেইকাৰণে মই ভাবিছোঁ আজি কলপাতত দি মাছ ভাপত দিম, তাৰপিছত আপোনালোককো দেখাওঁ বুলি ভাবিলোঁ। সেইকাৰণে মই প্ৰথমে কলপাত ৰেডি কৰি ল'লোঁ আৰু বস্তুখিনিও জোৰজাৰ কৰি লওঁ। বাৰু এইখন মই এতিয়া প্ৰথমে ধুই লওঁ, তাৰপিছত আপোনালোকক লগ পাই। ফ্ৰেণ্ডছ, এয়া বনাবৰ কাৰণে মই দুটাই পিঁয়াজ ৰেডি কৰি লৈছোঁ আৰু অলপমান ইয়াত নহৰু লৈছোঁ, আৰু এইখিনি মই অলপ খুন্দি ল'ম। প্ৰথমে এই কলপাতটো অকণমান সেকি ল'ব, তেতিয়া লেৰেলি গ'লে বান্ধিবৰ কাৰণে, টোপোলাটো বান্ধিবৰ কাৰণে ভাল হ'ব। সেইকাৰণে ফাৰ্ষ্ট এখন কলপাতখন সেকি লৈছোঁ।
you.